নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম চন্দ্ৰযানৰ পাছত মহাকাশলৈ যাব ভাৰতীয় আপোনালোকক জনাব বিচাৰিছো গগনযানৰ কথা অহা বছৰ গগনযানৰ অভিযান আৰম্ভ হ'ব ইতিমধ্যে আপোনালোকে গম পাই যে ভাৰতীয়সকলে বা ভাৰতীয় বিজ্ঞানীসকলে মহাকাশ গৱেষণাৰ নতুন নতুন পৰ্যায় অতিক্ৰম কৰিবলৈ সক্ষম হৈছে আৰু যিমান কম খৰচত পাৰি সিমান কম খৰচত কৰিবলৈ চেষ্টা কৰিছে চন্দ্ৰযান 3ক লৈ সকলো উৎকণ্ঠিত চন্দ্ৰযান 3ৰ বাবে সকলো ব্যাকুল হৈ আছে চন্দ্ৰযান 3 আৰু কি কি নতুন নতুন মাইলৰ খুঁটি স্থাপন কৰিবলৈ সক্ষম হয় তাৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে তাৰ মাজতে কিন্তু গগনযানৰ খবৰ দিম কাৰণ ভাৰতীয় মহাকাশ বিজ্ঞানীসকল এটা স্থানতে থমকি ৰোৱা নাই তেওঁলোকে এটাৰ পাছত আন এটা পৰ্যায়লৈ গতি কৰি আছে গগনযান যি গগনযান অহা বছৰ মহাকাশলৈ উৰা মাৰিব অকলে উৰা নামাৰে ইমান দিনে ভাৰতীয় মহাকাশ বিজ্ঞানীসকলে মহাকাশযানবোৰ প্ৰেৰণ কৰি আহিছে তাত কিছুমান আৰ্টিফিচিয়েল ইণ্টেলিজেন্স সংলগ্ন কৰি কিন্তু এবাৰ মানৱ সহ পঠিয়াব মহাকাশযান তিনিজন মহাকাশচাৰী যাব আৰু তেওঁলোকে মহাকাশৰ প্ৰায় 400 কিলোমিটাৰ দূৰলৈকে পৰিভ্ৰমণ কৰিব আৰু তিনিদিনীয়া ভ্ৰমণসূচী সামৰি উভতি আহিব এই যাত্ৰাৰ বাবে তিনিজন মহাকাশচাৰীৰ কথা আমি কৈছোঁ কিন্তু সেই তিনিজন মহাকাশচাৰী ক'ৰ পৰা নিৰ্বাচন কৰা হৈছে জানেনে তেওঁলোকক নিৰ্বাচন কৰা হৈছে ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা ভাৰতীয় বায়ুসেনাৰ যুদ্ধ বিমান চলোৱা তিনিজন পাইলট আৰু এই তিনিজন পাইলটকে মহাকাশলৈ প্ৰেৰণ কৰা হ'ব আৰু তেওঁলোকে স্বয়ং বা স্বয়ংসেৱক হিচাপে নিজৰ এইখিনি মনৰ ইচ্ছা প্ৰকাশ কৰিছে তেওঁলোকে নিজাববীয়াকৈ আগভাগ লৈছে বা আগবাঢ়ি আহিছে আৰু তেওঁলোকৰ প্ৰশিক্ষণ বৰ্তমান ৰাছিয়াত চলি আছে এই বছৰ ৰাছিয়াত প্ৰশিক্ষণ চলিব অহা বছৰো কেইটামান মাহ প্ৰশিক্ষণ চলিব তাৰ পাছতেই গগনযানত তেওঁলোকক মহাকাশলৈ প্ৰেৰণ কৰা হ'ব কিন্তু এই সমগ্ৰ প্ৰক্ৰিয়াটো ইমান সহজ নহয় মহাকাশলৈ এবাৰ বাৰু উৰা মাৰি গ'ল উৰা মাৰি যোৱাৰ পাছত যেতিয়া আকৌ মহাকাশৰ পৰা উভতনি যাত্ৰা হ'ব তাৰ পাছত পৃথিৱীত যেতিয়া লেণ্ডিঙৰ প্ৰক্ৰিয়াটো আহিব সেইটোৱে হৈছে জটিল প্ৰক্ৰিয়া সেইখিনি এই মুহূৰ্তত আমি আপোনালোকক বুজাব বিচাৰিছোঁ আৰু সেইখিনি তথ্য আকাৰে মই লৈ আহিছোঁ যিখিনি তথ্য ইতিমধ্যেই ইছৰোৰ বিজ্ঞানীসকলে আমাক দিছে তাৰ আধাৰত মই আপোনালোকক বৰ্ণনা কৰিব বিচাৰিছোঁ উভতনি যাত্ৰাত ছেফ লেণ্ডিঙৰ বাবে কি কি প্ৰয়াস চলোৱা হ'ব ভাৰতৰ নিকটৱৰ্তী সাগৰ বা মহাসাগৰৰ বিশেষ স্থান নিৰ্ধাৰণ কৰা হৈছে যিটো স্থান এতিয়া গোপনীয় সেই স্থানটোক লৈ এতিয়ালৈকে ইছৰোৱে কোনো ধৰণৰ আনুষ্ঠানিক বাৰ্তা প্ৰেৰণ কৰা নাই কিন্তু সেই নিৰ্দিষ্ট দুটা স্থান থিৰাং কৰা হৈছে সদ্যহতে সেই দুটা স্থানতেই মহাকাশচাৰীসকলে পুনৰ উভতনি যাত্ৰাত লেণ্ডিং কৰিবলৈ লাগিব উভতনি যাত্ৰাৰ বাবে বা অৱতৰণৰ বাবে সাগৰ পৃষ্ঠৰ দুটা স্থানৰ কথা আমি কৈছোঁ অৱতৰণৰ সময়ত ড্ৰগ পেৰাচুট এই ড্ৰগ পেৰাচুটৰ এক অগ্ৰণী ভূমিকা থাকিব ইছৰোৰ বিক্ৰম সৰাভাই স্পেচ চেণ্টাৰে সফলভাৱে সম্পন্ন কৰিছে ড্ৰগ পেৰাচুটৰ ডেভেলপমেণ্ট টেষ্ট এইটো হৈছে গগনযানৰ বা এই গগনযান প্ৰজেক্টৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ ড্ৰগ পেৰাচুট ডেভেলপমেণ্ট টেষ্ট এইটো ইতিমধ্যে সমাপন হৈ গৈছে ইছৰোৰ বিক্ৰম সৰাভাই স্পেচ চেণ্টাৰত আৰু সফলভাৱে হৈ গৈছে সমাপন এই অৱতৰণৰ গোটেই প্ৰজেক্টটোত নিৰীক্ষক হিচাপে থাকিব কামাণ্ডাৰ অভিলাষ টমী অভিলাষ টমী বহুতে জানে অভিলাষ টমী আৰু তেওঁ নেভিৰ এজন কামাণ্ডাৰ ইতিমধ্যে তেওঁ ভলণ্টেৰী ৰিটায়াৰমেণ্ট ছাৰ্ভিচৰ অধীনত অৱসৰ গ্ৰহণ কৰিছে কিন্তু তেওঁ সমগ্ৰ প্ৰক্ৰিয়া নিৰীক্ষক হিচাপে থাকিব কাৰণ তেওঁ অভিজ্ঞতা পুষ্ট অভিলাষ টমী ইয়াৰ পূৰ্বে বহুকেইটা এনেধৰণৰ অভিযান সফল ৰূপত বাস্তৱ ৰূপত ৰূপায়ণ কৰিবলৈ সক্ষম হৈছিল অৱশ্যে এটা দুৰ্ঘটনা তেওঁৰ লগত হৈছিল সেই দুৰ্ঘটনাত তেওঁ কিছুমানে পৰিমাণে আঘাতপ্ৰাপ্ত হৈছিল এনেধৰণৰ অভিযানৰ মাজতেই আৰু সেইগৰাকী অভিলাষ টমীকেই নিৰীক্ষকৰ দায়িত্ব দিছে ইছৰোৰ তৰফৰ পৰা আৰু তেওঁ এই সমগ্ৰ বিষয়টো চাব তেওঁ এটা মন্তব্য প্ৰকাশ কৰিছে যে কিছু প্ৰত্যাহ্বানপূৰ্ণ হ'ব ইমান সহজ নহয় কাৰণ যি সময়ত মহাকাশচাৰী তিনিজনে পুনৰ পৃথিৱীলৈ উভতি আহিব আৰু সাগৰ পৃষ্ঠত যিহেতু অৱতৰণ কৰা হ'ব সাগৰ পৃষ্ঠত অৱতৰণৰ সময়ত পৰিৱেশ কেনেকুৱা থাকিব পৰিৱেশ অনুকূল হৈ থাকেনে নাই পৰিৱেশ সেই সময়ত প্ৰতিকূল যদি হৈ যায় সেই প্ৰতিকূল পৰিৱেশে বা বতৰে কিছু অসুবিধাৰ সৃষ্টি কৰিব পাৰে মহাকাশচাৰী তিনিজনৰ অৱতৰণত লগতে যিটো মডিউলত তেওঁলোক আহিব যিটো মডিউলে ঘহনি খাই খাই আহিব আমাৰ বায়ুমণ্ডলৰ কেইবাটাও স্তৰ আছে আপোনালোকে জানে সেই বায়ুমণ্ডলৰ স্তৰবোৰত যেতিয়া তীব্ৰ গতিত মহাকাশৰ পৰা কোনো এটা বস্তু পৰে আপোনালোকে সাধাৰণতে জানে উল্কা যেতিয়া পৰে উল্কাই সেই বায়ুমণ্ডলৰ ঘৰখনৰ ফলতেই চূৰ্ণ বিচূৰ্ণ হৈ পৃথিৱীত সৰু সৰু টুকুৰালৈহে পৰিণত হৈ পৃথিৱীৰ বিভিন্ন প্ৰান্তত পৰে সেইটো প্ৰচণ্ড ডাঙৰ আকাৰত নপৰেগৈ কাৰণ ঘৰখনৰ ফলত সেয়া বায়ুমণ্ডল ঘৰখন যিটো মডিউলত এই মহাকাশচাৰী তিনিজন বিশ্ব ব্ৰহ্মাণ্ডলৈ যাব আৰু মহাকাশলৈ গতি কৰিব প্ৰায় 400 কিলোমিটাৰ দূৰলৈ সেই মহাকাশৰ পৰা উভতি অহাৰ সময়তো তীব্ৰ গতিত থাকিব সেই মডিউলটো
আৰু সেই মডিউলটোৰ স্বাভাৱিকতেই বায়ুমণ্ডলত ঘৰখন হ'ব সেই ঘৰখনে কিছু প্ৰভাৱ পেলাব পাৰে যদিও মডিউলটো এনেধৰণে প্ৰস্তুত কৰা হৈছে যিটোৱে ঘৰখনক প্ৰতিহত কৰিব পাৰিব বা ঘৰখনে মডিউলটোত কোনো ধৰণৰ আঘাত কৰিব নোৱাৰিব আৰু তাৰ ভিতৰত মহাকাশচাৰীসকল সুকলমে থাকিব বা সুৰক্ষিত ৰূপতে থাকিব কিন্তু কিছু পৰিমাণে সেই ক্ষেত্ৰতো অলপ জটিলতা থাকে ইয়াৰ পূৰ্বে আমি জানো যে গ্ৰেভিটি চিনেমাখন যিসকলে চাইছে হলিউডৰ এখন বিখ্যাত ছবি গ্ৰেভিটি সেই গ্ৰেভিটিটো আমি দেখিবলৈ পাইছোঁ কেনেধৰণৰ ঘৰখনৰ এক অৱস্থা হয় যিসকলে চাইছে তেওঁলোকে অনুমান কৰিব পাৰিছে সেই বায়ুমণ্ডলৰ ঘৰখনৰ ফলত কিছু পৰিমাণে হয়তো অলপ ত্ৰুটি বিচ্যুতি হ'ব পাৰে মডিউলটোত সেই আশংকাও আছে এয়া হৈছে অভিলাষ টমীৰ বক্তব্য অৱশ্যে সেইখিনি আশংকা দূৰ কৰাৰ বাবে ইতিমধ্যে ট্ৰেইনিং বহু পৰ্যায়ত চলি আছে পূৰ্ণ গতিত চলি আছে অনুশীলন কি অনুশীলন চলি আছে ইণ্ডিয়ান নেভিৰ পৰ্যবেক্ষণত অৰ্থাৎ ভাৰতীয় নৌসেনাৰ তত্বাৱধানত বা পৰ্যবেক্ষণত ৱাটাৰ ছাৰ্ভাইভেলৰ প্ৰশিক্ষণত অধিক গুৰুত্ব দিয়া হৈছে আৰু এই ৱাটাৰ ছাৰ্ভাইভেলৰ প্ৰশিক্ষণবোৰ বৰ্তমান পূৰ্ণগতিত চলি আছে জুলাই মাহত হৈছে জুন মাহতো হৈছিল আগষ্ট মাহতো হৈছে যোৱাটো সহজ অহাটো টান সেই বিষয়টোৰ ওপৰত দৃষ্টি ৰাখিয়েই তেওঁলোকে এইবোৰ পূৰ্ণগতিত অনুশীলন চলাই আছে জুলাই মাহত কেইবাটাও প্ৰশিক্ষণ সমাপন তামিলনাডুত তামিলনাডুৰ ইছৰোৰ তামিলনাডুৰ প্ৰপালচন মডিউলৰ গগনযানৰ পৰীক্ষাও সম্পন্ন হৈছে তামিলনাডুত প্ৰপালচন যি মডিউল আছে সেই প্ৰপালচন মডিউলৰ ইতিমধ্যেই পৰীক্ষা সুন্দৰভাৱে সমাপন হৈ গৈছে মুঠতে কেইবাটাও পৰ্যায়ত প্ৰশিক্ষণবোৰ চলি আছে কিন্তু ভাৰতীয় সকলো লোক এতিয়া সাজু হ'বৰ হ'ল কাৰণ গগনযান অহা বৰ্ষত যাব আৰু গগনযানত তিনিজন ভাৰতীয় মহাকাশচাৰী যাব তেওঁলোকে মহাকাশ পৰিভ্ৰমণ কৰিব আৰু তিনিদিনীয়া ভ্ৰমণসূচী সামৰি পুনৰ উভতি আহিব আৰু উভতি অহাৰ এই ক্ষণটো হ'ব ঐতিহাসিক ক্ষণ ছেফ লেণ্ডিঙৰ ক্ষেত্ৰত তেওঁলোকে সাগৰ পৃষ্ঠত যদিও লেণ্ডিং কৰিব কিন্তু সেইটো ছেফ হ'ব লাগিব আৰু কাৰকবোৰ মই কৈ থ'লোঁ অভিলাষ তুমিয়ে কি কি বক্তব্য আগবঢ়াইছে বা ইছৰোৰ তৰফৰ পৰা কি কি বক্তব্য আহিছে সেইখিনিও আপোনালোকক জনাই থ'লোঁ মুঠতে ভাৰতবৰ্ষ বা ভাৰতৰ বিজ্ঞানীসকল এতিয়া দুপদুপে আগবাঢ়ি গৈ আছে আমি তেওঁলোকক চেলুট দিছোঁ ক'ৰবাত অভিযান বিফল হয় কোনোবাটো অভিযান সফল হয় সকলো অভিযানে যে সফল হ'ব তাৰ কোনো নিশ্চিত গেৰাণ্টি নাথাকে কাৰণ এইবোৰ অভিযান বিজ্ঞানৰ বা সত্যাসত্য আৱিষ্কাৰৰ এটা আহিলাহে বিজ্ঞানে সদায় সত্যৰ অন্বেষণ কৰে সত্যৰ আৱিষ্কাৰ কৰে আৰু সেই সত্যৰ আৱিষ্কাৰত সফলতাও থাকে বিফলতাও থাকে আৰু সকলো প্ৰতিহত কৰি আগবাঢ়ি যাব লাগিব আৰু তাৰ বাবে ভাৰতীয় মহাকাশ বিজ্ঞানীসকলে যি যি চেষ্টা আগবঢ়াই আছে সেয়া সঁচাকৈ প্ৰশংসাৰ যোগ্য আৰু অতি কম খৰচত তেওঁলোকে এই সকলো কাম কৰি আছে সেইবাবে এবাৰ ভাৰতীয় মহাকাশ বিজ্ঞানীসকলৰ বাবে এটা লাইক কৰি দিয়ক আৰু আপোনালোকৰ মতামতবোৰ আগবঢ়াই দিয়ক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ লগ পাম নমস্কাৰ